আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ। ডিব্ৰুগড়ৰ ডনবস্কো উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত কিহৰণকাৰী এটা ঘটনা সংঘটিত হল। শ্ৰেণীকোঠাৰ বাহিৰত প্ৰচণ্ড মারপিট কৰিছে শিক্ষার্থীয়ে। দুই ফৈদৰ সংঘৰ্ষত আহত হৈছে 20 জনৰো অধিক শিক্ষার্থী। এবাৰ সমগ্র ঘটনাক বিদ্যালয় কর্তৃপক্ষ গাব দিয়ার অভিযোগ তুলিছে অভিভাবক তথা দল সংগঠনে। ডিব্ৰুগড়ৰ ডনবস্কো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ চৌহদত ভয়ংকৰ ঘটনা। বৃহস্পতিবাৰে শ্ৰেণীকোঠাৰ বাহিৰত লাগিল প্ৰচণ্ড মারপিট। উচ্চতৰ মাধ্যমিকৰ ছাত্ৰৰ দুটা দলৰ মাজত সংঘটিত হোৱা এই প্ৰচণ্ড মারপিটৰ ফলত কেইবাগৰাকীও ছাত্ৰ বৰ্তমানে চিকিৎসাধীন। ঘটনাত জড়িত 29 গৰাকী ছাত্ৰক এমাহৰ বাবে বৰখাস্ত কৰিছে বিদ্যালয় কৰ্তৃপক্ষই। তেওঁলোকে আইডেণ্টিফাই কৰিছে প্ৰায় 23 জনমান ল'ৰা। তেওঁলোকক একমাহৰ কাৰণে ছাসপেণ্ড কৰিছে। ছাসপেণ্ড কৰি পেলাই তাৰ ভিতৰত একচুৱেল কালপিট যিকেইজন আছে তেওঁলোকক স্কুলৰ পৰা ৰাষ্ট্ৰীকৃত কৰাৰ তেনেকুৱা এটা সিদ্ধান্ত লৈছে। এই ঘটনাক বিদ্যালয় কৰ্তৃপক্ষই গাব দিয়াৰ চেষ্টা চলাইছিল যদিও শুকুৰবাৰে পোহৰলৈ আহে গোটেই ঘটনা। মিছনেৰী বিদ্যালয়খনত সংঘটিত এই ঘটনাত প্ৰায় 22 গৰাকী ছাত্ৰ কম বেছি পৰিমাণে আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে। ইফালে এই ঘটনাক লৈ শিক্ষানুষ্ঠানখনৰ উচ্চতৰ মাধ্যমিক শাখাৰ পাঠদান শুকুৰবাৰে বন্ধ কৰিবলগীয়া হয়। অভিভাৱকসকলৰ অভিযোগ অনুসৰি বৃহস্পতিবাৰে বিদ্যালয়খনত পাঠদানৰ বিৰতিৰ সময়তেই উচ্চতৰ মাধ্যমিক শাখাৰ এদল ছাত্ৰ ছাত্ৰী আহি হঠাতে কোনো প্ৰশ্নৰ অৱতাৰণা নকৰাকৈ বিদ্যালয়ৰ বাৰাণ্ডাত থকা ছাত্ৰসকলক চোকাস্ত্ৰৰে আক্ৰমণ কৰে। তেওঁলোকে ল'ৰাটোৱে কোৱা মতে ছেকেণ্ড ইয়েৰৰ কিছুমান ল'ৰা ছিনিয়ৰ আৰ্টছ আৰু কমাৰ্চ টীমৰ নেকি, তেওঁলোকে 11 মান ল'ৰা গোট খাই আহি লৈ পেলাই তেওঁলোকক ফাৰ্ষ্ট ইয়েৰ ল'ৰা বুলি ধৰি লৈ পেলাই ঘূৰাই ঘূৰাই মাৰিবলৈ আৰম্ভ কৰিলে। এই ঘটনা সংক্ৰান্তত আৰক্ষী থানাত এজাহাৰ দাখিল কৰা হৈছে যদিও উচিত তদন্ত নকৰাৰ অভিযোগ উত্থাপিত হৈছে। আমি আসলে কঠোরভাবে আসলে স্থিতি লবলে আমি বিদ্যালয় কর্তৃপক্ষক আমি আহ্বান জানাইছো আর ডিব্রুগড় যাতে শৈক্ষিক পরিবেশটি বিনষ্ট নয় তার উপর ব্যবস্থা গ্রহণ করো। এই গৌরবমান বিদ্যালয় সমূহ যাতে তেনেকুৱা ঘটনা দুনাই নঘটে আর ডিব্রুগড়বাসী যাতে লজ্জিত হবলগা নহয় এই বিষয়টো যাতে কর্তৃপক্ষ গুরুত্ব দিয়ে এই কথাটা আমি কম। বিদ্যালয়খনত লাগি থকা CCTV-ৰ ফুটেজত হয়তো এই ঘটনার বহুখিনি তথ্য পোহৰলৈ আহিব। ডিব্রুগড় পৰা ঋষেশ্বৰ বৰুৱা, রিপোর্ট News18 অসম নর্থইস্ট। অপরাধের ব্রহ্মভূমিত পরিণত অসম রাজ্যত নিতৌ সংঘটিত হৈছে ইটোর পিছত সিটো অপরাধের ঘটনা। অপরাধ নিয়ন্ত্রণত যেন ব্যর্থ হয়েছে আরক্ষী, এপিনে অপরাধীর সন্ত্রাসত কম্পমান রাজ্যবাসী। যেন অপরাধ নগরীলৈ পরিণত হবলৈ গৈছে মহানগর। দৈনিক এতিয়া উদ্ধার হবলৈ লৈছে মৃতদেহ। শুকুরবারে পাঞ্জাবাড়ির শ্রীমন্ত শঙ্করদেব কলাক্ষেত্রের সম্মুখত এটা নির্মীয়মান অট্টালিকার পিছফালে উদ্ধার হয় অচিনাক্ত যুবকের মৃতদেহ। পুয়ার ভাগত নির্মীয়মান অট্টালিকাটোর ওসরলে চুর অহার কথা নির্মাণ তদারকি কর্মীক জানাইছিল অট্টালিকাটোর শ্রমিকে, কিন্তু ঘটনার পিছত রহস্যজনকভাবে পলায়ন করে আটাইকজন শ্রমিকে। বিশ্বনাথর উত্তর মিজিকাজানত সংঘটিত হল নৃশংস হত্যাকাণ্ড। পারিবারিক কন্দলর পরিণতিত স্বামীয়ে হত্যা করিলে পত্নীক। স্বামী মুকুল তাঁতিয়ে নিজের পত্নী অঞ্জলি তাঁতিক মরিয়ে মরিয়ে করে হত্যা। রঙিয়া আরক্ষীর জালত পড়িল ড্রাগস সরবরাহকারী মাতৃপুত্র। কেবা লক্ষাধিক টাকা মূল্যর নিষিদ্ধ ড্রাগস সহ আরক্ষী হাতেলতে গ্রেপ্তার করিলে রঙিয়ার সমীপর উদিয়ানার ড্রাগস সরবরাহকারী রুসিয়া বেগম আর জেহিরুল হকক, এগারী ড্রাগস আসক্ত যুবক উদিয়ানার শফিকুল ইসলামক গ্রেপ্তার করে। এবার তিনিচুকিয়ার গুইজানত আরক্ষী অভিযান চলায় জব্দ করে এক বিরল প্রজাতির মাছ। যদু সরকার আর শ্রীধাম সরকার নামের দুগী চেং মাছের ব্যবসায়ী ঘরত অভিযান চলায় জব্দ করে মাছখি। বিমানের বিদেশলৈ রাজহ ফাঁকি দিয়ে এই চেং মাছ যোগানের বেহা চলার অভিযোগ উত্থাপিত হয়েছিল বিরুদ্ধে। স্থানীয় সঞ্জয় দাস নামের এজন ব্যক্তিয়ে তিনিচুকিয়া সদর থানাত এজাহার দাখিল করার পছতেই আরক্ষী অভিযান চলায় জব্দ করে বিরল প্রজাতির মাছখি। রাজ্যত চতুর্থ পর্যায়ের গুণোৎসব। গুণোৎসবে প্রতিফলিত করেছে বিদ্যালয়ের দুর্দশার ছবি। মানকাছর হাতশিঙিমারী প্রাথমিক বিদ্যালয়ত একাঠো পানি। বিদ্যালয় চৌহদত একাঠো পানি, বোকা পানি গচকি বিদ্যালয়লৈ আহে ছাত্র ছাত্রী। এজাক বরষুণ দিলেই পানিয়ে উপচি পড়ে বিদ্যালয়খনের চৌহদ। এনে এক অভাবনীয় পরিস্থিতির মাজতে অনুষ্ঠিত হয়েছে গুণোৎসব।
মানগছৰ হাতছিঙিমাৰী প্ৰাথমিক বিদ্যালয় এখন গুণোৎসৱ উপলক্ষে বোকা পানী গছকি বিদ্যালয় পৰিদৰ্শন পৰিদৰ্শকৰ বিদ্যালয়খনৰ চৌহদত মাটি ভৰাই ওখ কৰাৰ দাবী শিক্ষকৰ আমি চৰকাৰৰ ওচৰত অনুৰোধ জনাওঁ যে অতি সোনকালে যিমানে পাৰে আমাৰ এই স্কুলৰ মাটিৰ ফিল আপ কৰি দিয়াৰ কাৰণে আমি অনুৰোধ জনাওঁ ৰাজ্যৰ আন এখন চৰকাৰী বিদ্যালয়ৰ দুৰৱস্থা দেখিলে চকু কপালত উঠিব আপোনাৰ বিদ্যালয়খনৰ প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈ মুঠ ছাত্ৰ ছাত্ৰীৰ সংখ্যা 7 গৰাকী দুগৰাকী শিক্ষক শিক্ষয়িত্ৰী থকা বিদ্যালয়খনৰ তৃতীয় শ্ৰেণীত নাই এজনো শিক্ষাৰ্থী বৃহস্পতিবাৰে চতুৰ্থ পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হয় বিদ্যালয়খনত প্ৰাইমাৰী স্কুল দু টিচাৰ ছেভেন ষ্টুডেণ্টছ কল আমাৰ গুণোৎসৱ হ'ব গিয়া আসাম এম্বাৰগামেশ্যন হ'ব গিয়া আসাম এমি স্কুল ছিক্স কি বাদ ছেভেন কৈ গুণোৎসৱৰ পাছদিনা বিদ্যালয়খনত 9:30 বজালৈকে উপস্থিত নাই শিক্ষক শিক্ষয়িত্ৰী সাংবাদিকৰ উপস্থিতি দেখি এগৰাকী ৰান্ধনীৰ সৈতে প্ৰধান শিক্ষয়িত্ৰী উপস্থিত হৈ খুলিলে বিদ্যালয়খনৰ কাৰ্যালয় বিদ্যালয়ত পলমকৈ উপস্থিত হোৱা সম্পৰ্কত প্ৰধান শিক্ষয়িত্ৰীয়ে যুক্তি দিলে এইদৰে কল কা ইয়ে বহুত জবৰা হোৱা থানা অফিচাৰ আয়া থা আমাৰ ইয়াত গুণোৎসৱ হোৱা তো সব সফাই কৰে মই আজ তো থোৰা এসে কৰকে মিন্স হাম ভি বহুত থাক গয়া চল কল 4:30 কো ঘৰ গয়া থা ইয়ে সব সফাই কৰকে সব পোষ্টাৰ্ছ বগেৰা আন্দৰ ৰাখি ইফালে দবকাৰ এখন বিদ্যালয়ত গুণোৎসৱ অনুষ্ঠিত নোহোৱাত অভিভাৱক আৰু ছাত্ৰ সংগঠনৰ উত্তাল প্ৰতিবাদ হোজা জিলাৰ বুঢ়ীগাঁও বনগাঁও প্ৰাথমিক বিদ্যালয়ত অনুষ্ঠিত হোৱা নাই গুণোৎসৱ বিদ্যালয়খনত কিয় গুণোৎসৱ অনুষ্ঠিত কৰা নাই সেয়া ৰহস্যৰ আৱৰ্তত বুলি অভিযোগ অভিভাৱকৰ বিদ্যালয়খনৰ 79 গৰাকী ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যৎ শিক্ষা জীৱনক লৈ শিক্ষা বিভাগে হেতালি খেলাৰো অভিযোগ এই বিদ্যালয়খনত আজিৰ দিনত গুণোৎসৱ হোৱা নাই দুটা বিভাগৰ মাজত অৰিয়ৰিৰ ফলত এই বিদ্যালয়খন ধ্বংস হৈ আছে কেটাগৰীত কিবা লোকেল বডি দি থৈছে কিন্তু টেট শিক্ষক নিয়োগ আছে আৰু 2019 চনৰ পৰা বিভাগীয়ভাৱে এই বিদ্যালয়খনৰ মানে বিদ্যালয়খনৰ ওপৰত গুৰুত্ব দিয়া বাদ দিলে উল্লেখযোগ্য বান পৰিস্থিতিৰ বাবে পূৰ্বে স্থগিত ৰখা চতুৰ্থ পৰ্যায়ৰ গুণোৎসৱ শেহতীয়াকৈ অনুষ্ঠিত কৰিছে চৰকাৰে চৰকাৰী বিদ্যালয়ত গুণগত মান উন্নত কৰাৰ লক্ষ্যৰে উলহ মালহেৰে পালন কৰে গুণোৎসৱ কিন্তু এইকেইখন বিদ্যালয়ৰ দুৰৱস্থাই উন্মোচিত কৰিছে চৰকাৰী বিদ্যালয়ৰ উন্নয়নৰ নগ্ন স্বৰূপ ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট